প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত এটা পথ আৰু সেই পথৰ যি আচলতে দূৰৱস্থা সেই দূৰৱস্থা দেখিলে আপোনালোক সকলোৰে চকু কপালত উঠিব আৰু মই এটা নতুনকৈ নিৰ্মাণ আচলতে ইতিমধ্যে হৈ গৈছে সেই পথটো মই ভিডিঅ' জনাইছিলোঁ প্ৰথমতে দেখুৱাব অনুৰোধ কৰিছোঁ এয়া এটা পথ আৰু এই পথটো কালিকাঝাৰী মিটনী কালিকাজাৰীৰ পৰা ৰেৱা পথাৰলৈ প্ৰায় তিনি কিলোমিটাৰৰ ওপৰৰ এই পথটো ইয়াত প্ৰধানমন্ত্ৰী যি গ্ৰাম চড়ক যোনা যোজনা আছিল সেই যোজনাৰ অধীনত নিৰ্মাণ হৈছিল তাৰ বিপৰীত এখন ছবি মই এইবাৰ দেখুৱাম এই দৃশ্যটোলৈ ভালদৰে মন কৰো এয়া পথৰ মাজত এনেধৰণে ঠিকাদাৰৰ যি আচলতে আহ অতি নিম্নমানৰ যি কাম তাৰে এয়া এক ফচল বুলি কলেও ভুল নহয় এনেদৰে যি কাৰ্পেটিঙৰ নামত তেওঁলোকে আচলতে ইয়াত একোৱে কৰি নগ'ল মাটিৰ ওপৰত তেওঁলোকে যি ভিটামিন ব্যৱহাৰ কৰি যি আচলতে খুব আহ এক ইঞ্চি যি আচলতে ডাঠ ইয়াত কাৰ্পেটিং হ'ব লাগে সেই এক ইঞ্চি ডাঠ কাৰ্পেটিং নকৰি পেলাই তেওঁলোকে এনেধৰণে এক অতি নিম্নমানৰ কাম কৰি গ'ল যাক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ মোৰ লগত কিছু ৰাইজ ইয়াত উপস্থিত আছে আৰু এই ৰাইজ ৰাইজৰ পৰা মই কিছু কথা জানিবৰ চেষ্টা কৰিম যে ইয়াত আপোনালোকে যি বহু বছৰ পিছত এটা বিধস্ত হোৱা পথত আপোনালোকে এটা খুব মানে সুচল এটা যাতায়ত কৰিম বুলি আপোনালোকে এটা ভাল পাইছিল এটা আশা এটা দেখিছিল কিন্তু এতিয়া দেখিছোঁ সেইটো ক্ৰমে বিধস্ত আটাইতকৈ বেছি বেয়াহে হোৱা পৰিলক্ষিত হ'ল যিয়ে আচলতে অতি নিম্নমানৰ কাম কৰিলে আৰু বোধই মই যিমান দূৰ জানো এয়া প্ৰায় দুমাহমান হৈছে কাম হোৱা প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত ত' স্থানীয় বাসিন্দা হিচাপে কি ক'ব এই ক্ষেত্ৰত আমি ভাবিছিলোঁ কি মানে আমাৰ ৰাস্তাটো ধৰক আমি বোকা পানীৰ পৰা বহুত ধৰচোন মানে কি মানে ক্ষতিত আমি থাকো বোকা পানী গচকি থাকোঁ ভাবিছিলো আমাৰ এনেকুৱা এটা আঁচনি যে আমি ৰাস্তাটো ভাল হ'ব বুলি ভাবিছিলোঁ কিন্তু আমি কৈছিলোঁ বহুত তেখেতসকলৰ গাঁৱলীয়া মানুহ মই ক আমি কৈছিলোঁ ৰাস্তাটো আপোনালোকে ভালকৈ বনাই যাওক কিন্তু আমাৰ কথা একো মানে সিহঁতে গুৰুত্বই নিদিয়ে আমি ক'লোঁ ৰাস্তা ৰাস্তাৰ কামবিলাক ভালকৈ কৰি যাক এতিয়া ধৰচোন আমি তেখেতসকলক ক'লোঁ ইমান ক'লোঁ যে ৰাস্তাটো এইবিলাক এই ধৰচোন যিটো পিছ পাৰিছে ভাল হোৱা নাই কিন্তু তেখেতসকলে আমাৰ কথা কোনো গাৰ্যই নকৰে মাটিৰ ওপৰতে মাটিৰ ওপৰতে থৈ গৈছে এইটো ৰঙা মাটি ওলাই আছে কিন্তু কোৱাৰ স্বত্তেও তাৰমানে তেখেতসকলে একো গুৰুত্ব নিদিল এটা ধান্দা লৈছিল খালী ৰং মাৰিব আহে ৰাস্তাটো ৰং মাৰি সিহঁতৰ কামটো শেষ কৰি তাৰমানে ইয়াতে ধৰক সমাপ্ত কৰিব বিচাৰে কিন্তু আমি ধৰচোন গোটেই মানুহ নাহে কিন্তু না নাহিলেও আমি কেইজনমানে জানো ধৰকচোন ৰাস্তাটো যে কাম কৰিব লাগিব ৰাস্তাটো কাম ভাল হ'ব লাগিব কিমান বছৰৰ পিছত ধৰ আমি ৰাস্তাটো পাইছোঁ কিন্তু সেইখিনি কথা কৈছিলোঁ তেখেতসকলে একো গুৰুত্ব নিদিল সেইটো কাৰণে আমি ধৰকচোন ৰং মাৰিব দিয়া নাই আজিলৈকে ৰং মাৰিব দিয়া নাই কিন্তু সেইকাৰণে আমি ধৰ আজি প্ৰতিবাদ কৰিবৰ কাৰণে তাৰমানে আমি ওলাইছো আৰু এইটো বস্তু আপোনালোকে ইতিমধ্যে মই যিমান দূৰ জানো যে মুখ্য অভিযন্তাক এই বিষয়ত এটা অভিযোগ দিছে নেকি ন আমি সঁহাৰি পাইছো আমি জানিছো যে ৰাস্তাটো আমাৰ ভাল হ'ব কিন্তু ৰাস্তাটো একো ভাল হোৱা নাই টাৰ্ণিং বিলাক লৈছে টাৰ্ণিং বিলাকত গোটেই ধৰক এতিয়া আজি একমাহেই হোৱা নাই ৰাস্তাটো টাৰ্ণিং বিলাকত ধৰক গীতটিবিলাক ঘূৰিলে সেইটোতো একমাহো নাযায় আৰু এইটোতো এতিয়া ধৰক দেখিছে আপোনালোকে এই গোটেই ধৰক ইষ্টন দাস পাৰি থৈ গৈছে ইষ্টন দাসৰ ওপৰত যদি পিছ পাৰে কিবা লাভ হব নেকি সেইটোৱে আৰু ঠিকাদাৰ মহ আমি চবকে কৈছিলো ঠিকাদাৰ মহৰিও আমাৰ ওচৰৰে মানুহ আমি কৈছিলো আপোনালোকেও গাঁৱৰে মানুহ আপোনালোকেও এদিন আহিব ৰাস্তা দি ৰাস্তাটো অলপ ভাল কৰি যায় কিন্তু আমাৰ কথা একো গুৰুত্ব নিদিয়ে এতিয়া কি বিচাৰিছে এতিয়া আমি ৰাস্তাটো ভাল হ'ব লাগে আৰু তেখেতসকলে যে এই গাফিলতি কৰিছে তেখেতসকলে উচিত তাৰমানে শাস্তি পাব লাগে